স্বামী মেঘালয়লৈ গৈছিল, ঘৰত দুই সন্তানৰ সৈতে আছিল পত্নী। স্বামী আহি দেখে ঘৰত পত্নী নাই। আগতেও চাৰিবাৰ গৈছিল। মোৰ পত্নীটো হৰাইছে যোৱা 20 তাৰিখে, আগতে এনেকৈ চাৰিবাৰ গৈছে। এইবাৰ পঞ্চমবাৰৰ বাবে নোহোৱা হ'ল পত্নী। কলৈ গ'ল পত্নী? স্বামীৰ লাগিছে হাহাকাৰ। কিমাননো কম, কিমাননো শুনিব কলিযুগৰ বোৱাৰীৰ কাহিনী। আজি আকৌ আহিছে আন এক নতুন কাহিনী। এইজন ৰফিকুল ইছলাম, ঘৰ ছয়গাঁৱৰ হাতীশিলাত। এইগৰাকী ৰফিকুলৰ সুন্দৰী পত্নী, দুয়োৰে আছে দুটি সন্তান। স্বামীয়ে মেঘালয়ত ব্যৱসায় কৰে। সেইদিনা আছিল 20 এপ্ৰিল। স্বামী গৈছিল মেঘালয়লৈ, কিন্তু আহি দেখে পত্নী ঘৰত নাই। দুই সন্তানক এৰি পত্নী নিৰুদ্দেশ হৈছে। লগে লগে স্বামীৰ হাহাকাৰ লাগিল। স্বামীয়ে সদৰি কৰা অনুসৰি আগতেও চাৰিবাৰকৈ পত্নী নোহোৱা হৈছিল। এইবাৰ পঞ্চমবাৰৰ বাবে নোহোৱা হ'ল পত্নী। মোৰ পত্নীটো হৰাইছে যোৱা 20 তাৰিখে, আগতে এনেকৈ চাৰিবাৰ গৈছে, এইবাৰ আৰু পোৱা নাই। আগতে গাৰ্জেনগিলাক মাতি কিনে দিছে, মই তেতিয়া মেঘালয়ত আছিলোঁ। উপায়হীন স্বামীয়ে জোৰ শিমুলি আৰক্ষীৰ চকীত এজাহাৰ দাখিল কৰিছে, যদিও আৰক্ষীয়ে লাভ কৰা নাই সন্ধান। স্বামীৰ সন্দেহ শহুৰৰ ঘৰতো থাকিব পাৰে, কিয়নো শহুৰৰ ঘৰত পত্নী কথা সুধিলে তেওঁকে ওলোটাই মাৰধৰ কৰে। ইপিনে পত্নীক কোনোবাই দেখা পালে আৰক্ষী নাইবা 9394770015 নম্বৰত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে স্বামীয়ে। মোৰ সন্দেহ শহুৰৰ ঘৰতে থাকিব লাগে, এনেকা সন্দেহ আছে। তহঁতি ক'ৰবাৰ লগত যাব পাৰে, আজিকালি ছোৱালী ভৰসা নাই। খবৰ লৈছোঁ, সিহঁতক মানা কৰি আছে, আৰু আগৰবাৰ যেবাৰে গেছোঁ মাৰধৰ কৰিছে, চবে গম পায়। মোকে মাৰধৰ কৰে, যোৱাৰ পিছত মই সোধ কৰিব যাওঁ, তেতিয়া মোক মাৰে ধৰি কিনে, মাৰি কিনে আকৌ লাষ্টত বিচাৰ কৰি কিনে পইচা পাতি খাই কিনে তাৰপিছত ওলাই দিয়ে। মই বিচাৰোঁ যে মানুহটো বিচাৰি পাব লাগে, এতিয়া সিহঁতে কৈ আছে আমি মাৰি পেলাইছোঁ, গায়ব কৰি দিছোঁ, কিন্তু সিহঁতে একবাৰো মোৰ খবৰ লোৱা নাই। কিন্তু মই নিজে সিহঁতক খবৰ লৈ আছোঁ, একবাৰো ফোন কৰা নাই। মই নিজে সদায় ফোন মাৰোঁ, ডেইলি 5-10 বাৰকৈ ফোন মাৰোঁ, 20 বাৰলৈকে ফোন মাৰোঁ। কুণ্টলীৰ পৰা নয়ন আলী, অসম লাইভ 24।